हेलो एवरीवन, नमस्कार। आपनालोक सकलोके मोर चेनेललै स्वागतम जनाइछो। आखा करिछो आपनालोक सकलो भाले आसे। आजि आपनालोकर माजुलै लै आहिछो मोर जन्मभूमि घिलामरार लेखिका समारोह आरो जुनाकी मेले आयोजन करा हुदाकन्तर जन्मदिन उपलक्षे विकिष्ट लेखिका शिक्षयित्री मोर अति श्रद्धार दीपामणि हजरीकार रचना आरो परिचालनारे एखनि संगीतलक्ष्यर किछु मुहूर्त। संगीतलक्ष्यखनिर नाम अस्त आकाशरे सपन रहनहानी। আৰু মই কিছুমান মুহূৰ্ত বাৰপৰাই সংগ্ৰহ কৰিছিলোঁ আৰু আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট ছাবস্ক্ৰাইব আপোনালোকেও কৰিব আৰু উপভোগ কৰকচোন আজি সংগীত লক্ষ্যখনি কি। ছাব্বিছ চনৰ 8 ছেপ্টেম্বৰ অসমৰ সাহিত্য সাংস্কৃতিক বুৰঞ্জীৰ এখিলা সোণোৱা নিপাত, সময়ৰ কখতিশিলত খোদিত হৈ ৰোৱা এক মাহেন্দ্ৰ খান। সিদিনাখন অচিনা ৰাগি ৰাগি শদিয়া চহৰখন মুদুলি মুদুলি হৈ পৰিছিল কাৰোবাৰ আগমনৰ বাবে। মুদুলিৰ চকুত চকুত হৈ তন্ময় হৈ পৰিছিল শদিয়া চহৰৰ দুনয়। এৰা সিদিনাখনেই জন্মগ্ৰহণ কৰিছিল একেধাৰে গীতিকাৰ, সুৰকাৰ, অভিনেতা, পৰিচালক, ৰাজনীতিবিদ দাদাচাহেব ফাল্কে বঁটা বিজয়ী ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকা। ডক্টৰ হাজৰিকাদেৱ এনেকুৱা খৰ্বগুণ অধিকাৰী সত্তা যাৰ সুৰ আৰু কথাৰ অপূৰ্ব লালিত্যই দূৰ কৰে মনৰ আন্ধাৰ, যাৰ সৃষ্টিৰ মুকুতাই জাতীয় চেতনা জাগ্ৰত কৰি সমাজৰ অনীতি, স্খলন আৰু অত্যাচাৰৰ বিপক্ষে সজাগ কৰি তোলে ন প্ৰজন্মৰ নতুন নতুন হাজাৰ সাহসক। অসমৰ প্ৰতিটো ঋতুৱে প্ৰতিটো মাহে তেওঁৰ বাবে কঢ়িয়াই আনে প্ৰেৰণাৰ মেত্মৰা সম্ভাৰ, যাৰ বাবে তেখেতৰ সৃষ্টিৰাজিৰ সূক্ষ্ম নিৰীক্ষণৰ পৰা অসমৰ প্ৰাকৃতিক সৌন্দৰ্যৰ একো বস্তুৱেই বাদ পৰা নাই। সুন্দৰ সুখমাৰে অসমৰ ৰূপ গুণ আৰু সৌন্দৰ্যৰ তুলনা কৰি তেওঁ যেন তৰণি নাপায়। কেতে কিনো মনে
জনগোষ্ঠী হাজৰিকাদেৱৰ বুকুৰ আপোন। সেউজী অসমৰ সমন্বয়ৰ চানেকী চাহ বাগিচাসমূহৰ মনোমোহা ৰূপ আৰু তাৰ লক্ষ্মী চামেলীৰ খিল খিল মোহময়ী আবেদন তেখেতৰ সৃষ্টিৰ মাজেৰে ভাস্বত হৈছে এইদৰে। অসম দেশৰ বাগিচাৰে নহবই বা কিয়, এয়া যে এটা আপোন গানৰ সমাপ্তি, যি গানে বুকুৰ উম দি অসমক কতদিনে লালন পালন কৰি আহিছিল। মৃত্যু শাশ্বত সত্য, তথাপিও এটা জাতিৰ প্ৰতিটো সংস্কৃতি, প্ৰতিটো সমস্যা, প্ৰতিটো বিপদৰ সুৰীয়া সমাধান যি, তেওঁৰ জানো কেতিয়াবা মৃত্যু ঘটে নঘটে? এতিয়াও আমাৰ মাজত আছে মিঠা ঘূৰপুৰ, কোনোবা গাভৰুৰ বেদনাসিদ্ধ চকুৰ, কৃষকৰ কপালৰ খামত, বুঢ়া লুইতৰ প্ৰতিটো পাল পানীত ভূপেন্দা বৈ আছে, বৈ আছে, বৈ থাকিব অনন্ত কাললৈ। Many